শতক পাৰ কৰা পেট্ৰলৰ মূল্যই গুঙা কৰা ৰাইজৰ মূৰত একাংশ পেট্ৰল পাম্পে উখুদাইছে ৰামটাঙোন। গ্ৰাহকে প্ৰদান কৰা মূল্যৰ বিপৰীতে কম পৰিমাণৰ পেট্ৰল দি গ্ৰাহকক ৰামঠগন দিয়াৰ তথ্য পোহৰলৈ আহিছে মাজুলীৰ ফুলনিত। এই চৰম লুণ্ঠন চলিছে ইণ্ডিয়ান অইলৰ ফুলনি চাৰিআলিৰ পেট্ৰল পাম্পত। পেট্ৰল পাম্পটোত এগৰাকী গ্ৰাহকে 200 টকা মূল্যৰ পেট্ৰল ভৰাবলৈ দিছিল যদিও পাম্পটোৰ কৰ্মচাৰীয়ে মাত্ৰ আধা তেল গাড়ীত ভৰাই দিয়ে আৰু আধা বেলেগ এটা দামত ভৰায়। এই কাৰ্য এগৰাকী মহিলাই প্ৰত্যক্ষ কৰি বিষয়টো লক্ষ্য কৰি প্ৰতিবাদ কৰাত কৰ্মচাৰীসকলে প্ৰথমে অস্বীকাৰ কৰে, পাছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ এজনক আটক কৰে। আহি মই ভাবিলোঁ তেল 200 টকামান ভৰাই যাম, 200 টকা ভৰাবলৈ লৈ 220 টকা ভৰাবলৈ ক'লোঁ। তাৰপিছত এই বাইদেউগৰাকীয়ে স্কুটিৰ পৰা স্কুটিত তেল ভৰাবলৈ আহি বাইদেউ এখিনি ৰৈ আছিলে। সি তেলটো ভৰাই আধাতে ইয়াত একো হাতে নোচোৱাকৈ ইয়াত এইটো দি দিলে, মুখাটো দি মুখটো দি দিলে, ইয়াত তেলটো সোমাই গ'ল। তাৰপিছত বাইদেউ ক'লে এই গাড়ীখনৰ তেলটো আপুনি ইয়াত কিয় ভৰালে, ইয়াতটো নোচোৱাকৈ ইয়াত মিনিমাইজ নকৰাকৈ আপোনাৰ আপোনাৰ এই পাইপডালৰ পৰা গাড়ীখনৰ তেলটো ভৰাই দিয়ক। তাৰপিছত দাদা আপুনি উঠি আহক বুলি ক'লে মই তেতিয়া উঠি আহিছোঁ। ইয়াত আৰু সেইদিনা মোৰ এইটো ঘটনা হৈছে। আজি মই নহয় প্ৰত্যেকজন মানুহে যদি এই সমস্যাটো ভুগি থাকে তেতিয়াহ'লে কেনেকৈ হ'ব? আমি ফুলনিত নিজৰ ঠাইত তেল ডিপু এটা থাকোঁতে আমি গৰম কমলাবাৰীত তেল ভৰাবলৈ যাম নেকি? গৰম কমলাবাৰীটো যদি আমাক এইটোৱে কৈ থাকে তেতিয়াহ'লে কেনেকৈ চলিম আমি? নক'বা, তোমালোকৰ আত্মাক এনেকৈ ক'বাচোন, সঁচানে মিছা কথাটো? এই ইয়াক ধৰা, ইয়াক ধৰা, ইয়াক কাম কৰি ইয়াক দিব লাগে, ইয়াক পাব্লিক ওলাই দিব লাগে, কি কাম কৰিবলৈ আহিছে? মাজুলীৰ পৰা শচীন বৰাৰ ৰিপৰ্ট, অসম আদিত্য।